आज जन्ममाटी को फेरबे टोकियो अलम्पिक देशप्रै गौरव आणि ओडिया खेलाडी जो चारि हकि खेलाडी रहेछ भारतीय पुरुष महिला हकी दल अमित रोहि दास विरेन्द्र लाक्रा दिव्रे सुनीता सुनिता टपोको स्वागतपा भव्य स्वागतप प्रस्तुति खेलाडीको शोभाजत्र स्वागत सम्बर्धित गरेको प्रशासन पक्ष व्यवस्था তবে অধিক অপডেটপ্রাই আমার প্রতিনিধি সগর রয়েছেন সর পটনাক সুন্দরগড়ে প্রস্তুত ভারতপ্রাই রকি ওড়িশা নিহতি গৌরব কথা জন্মা মাটিরে স্বাগত করা কিভাবে ব্যবস্থা করা যাইছে নিশ্চিত ভাবে সুন্দরগড় কুয়া যায় কারণ হকি যেভাবে ভাবে ক্রেজ রয়েছে এখানে এক খেলা নু এ জীবনর অংশ এখানে এবং আজ যেতলে সুন্দরগড় মাটি তাৰ হকী তাৰক মানে ফেৰু গৰ্ভৰে সুন্দৰগড় মাটি ফাটি পুৰি কাৰণ সুন্দৰগড়ৰ উৎসৱৰ মাহল ৰতা দীৰ্ঘ একচা বৰ্ষেবলৈ হকিৰে হকিৰে তুমি অলপিক্স মেডাল মিলি মহ হকী দল মধ্য ইতিহাস ৰচিছে চেমিফাইনাল পৰ্যন্ত পহঁচি সুন্দৰগড় মাটি নিশ্চিতভাৱে প্ৰস্তুত হৈ বৰ্তমান তুমি স্বাগত কৰিব পোন্ধৰ দিনৰ অপেক্ষা পৰে এই সুযোগ মিপাৰিছে সুন্দৰগড়বী মোৰ অঁ বৰ্তমান সুন্দৰগড়ৰ বিকাশ ভৱন ঠাই এঠাই ব্য়পক ব্যৱস্থা কৰাপি আজি দিন বাৰটাৰে পহঁচিব ঝাৰচুগুড়া এয়াৰপোৰ্টৰে চাৰে বাৰটাৰে সুন্দৰগড়ৰ পাৰিজাত পাৰ্ক নিকটেৰে পহঁচিব এই হকী খেৰা তুমি স্বাগত কৰিব জিলা প্ৰশাসনৰ অধিকাৰী স্পৰ্টছ হষ্টেলৰ যি হকী প্লেয়াৰ মানে ৰতে সুন্দৰগড় জনসাধাৰণ তো স্বাগত কৰবে স্থানীয় পাৰিজাত পাৰ্ক ৰুক শোভাযাত্ৰ বাহি নগৰ পাৰিক্ৰমা কৰিট হাউছ পৰ্যন্ত এই নগৰ পৰিক্ৰমা জাৰি ৰব ইয়াতে স্থানীয় বিকাশ ভবন ঠে তা এক সভা করে তাবর্ধনা দিয়ে যাব যা কার্যক্রম রয়েছে এবং এই যে চারিজন হকি খেলা রয়েছেন দিবগ্রেশ শেখা নমিতা টপ্পো যা হকি দলের সামিল লে দিবগ্রে শেখা যুত্বপূর্ণ ভূমিকা নিয়ে এই হকি এই হকি অলম্পিক্সে কারণ দিবগ্রে শেখা রক্ষণ ভারত সম্ভালে এছাড়া ভারতীয় মহিলা হকি দলের সে উপ অধিনায়ক লে সেইপৰি বীৰেন্দ্ৰ লাক্ৰা মধ্যধিনাক টে পুৰুষ হকী দলৰ অমিত ৰোহি দাস যিয়েকি পেনাল্টি কৰ্ণৰ সময়ৰ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰোঁ কাৰণ পেনাল্টি কৰ্ণৰ সময়ৰ সেই সবুঠাৰ ফ্ৰণ্টৰে ৰো টে বল কু অটকাইপাই তেণু এই গুৰুত্বপূৰ্ণ ভূমিকা যোন বিজয় ভাৰত ভাৰতৰ ঐতিহাসিক বিজয়ৰে যে গুৰুত্বপূৰ্ণ ভূমিকা সুন্দৰগড়ৰ খেৰা মানে ଗ୍ରହଣ କରିଛନ୍ତି ବା ନେଇଛନ୍ତି ତାକୁ ନେଇକି ସୁନ୍ଦରଗଡ଼ବାସୀଙ୍କ ମଧ୍ୟରେ ବେଶ୍ ଖୁସି ରହିଛି ବେଶ୍ ଆନନ୍ଦିତ ରହିଛନ୍ତି ଉତ୍ସୁକତାର ସହିତ ସେମାନେ ଅପେକ୍ଷା କରି ରହିଛନ୍ତି ସମ୍ପୂର୍ଣ୍ଣ ଆଦିବାସୀ ରୀତିନୀତିରେ ତାଙ୍କୁ ସ୍ୱାଗତ କରାଯିବ କର୍ମା ନାଚ କରାଯିବ ଏବଂ ଢୋଲ ନିଶାନ୍ ବାଜାରେ ତାଙ୍କୁ ସ୍ୱାଗତ କରାଯିବାର ଯାହା କାର୍ଯ୍ୟକ୍ରମ ରହିଛି ନିହାତି ସାଗର ହକିର ଗଡ଼ ଯେମିତି ଆପଣ କହୁଥିଲେ ସୁନ୍ଦରଗଡ଼ ସେଇଠି